এনেকুৱা কি বস্তু আছে যিটো বস্তু খাবৰ বাবে পিটিব লাগে, কেনেকৈ জানা কমেণ্ট কৰি জনাব। এনেকৈতো চাবলৈ গ'লে বহুত বস্তু আছে, যেনেকে আলু পিটিকা, বিলাহী পিটিকা, বেঙেনা পিটিকা, আৰু আগফালে তোমাৰ কিহৰে নে দিলি বাটতে লগ পাই, মই যে ডেলিভাৰী হৈ গলো গমে পোৱা নাই। ক'ত গম পাব, জোৰে তোৰে চাৰ্জাৰ লগাব, পিনো ঢিলা হ'ল আৰু লগত বেটেৰীটো ফুলি আহিলে। তো বন্ধুসকল, কি খবৰ আপোনালোকৰ? আশা কৰোঁ আপোনালোকৰ সকলোৰে ভাল। তো বেছি দেৰি নকৰি আৰম্ভ কৰোঁ আজি অনুষ্ঠান। আকৌ এবাৰ প্ৰেমত পৰিম বুলি ভাবিছো। আয়ৈ কেলা মোৰ মৰম লগাজনী, তুমি প্ৰেমত নহয়, তুমি কেলা মৰি যোৱা, তাকো চিপ লাগি কচু গছত। এবাৰ ধোকা নহয়, চেনি খাম বুলি ভাবিছো। পকাই বোলে আকৌ চেনিহে খায়, কিন্তু চাবা আকৌ বেছি চেনি খালে হব ক্ৰিমি। বাট টেনচন নট, তোমাৰ আছেই নহয় ইউজ কৰিবলৈ হাতৰ আঙুলি। এনেকেতো চাবলৈ গ'লে বহুত বস্তু আছে, যেনেকে আলু পিটিকা, বিলাহী পিটিকা, বেঙেনা পিটিকা, আৰু আগফালে তোমাৰ কিহৰে। এতিয়া তোমালোকে নাজানা যদি জনাই দিওঁ যে এই পক্ষীজনীৰ এনচাৰটো হ'ল পনিয়ল, মানে এইজনীয়ে খেলিব বিচাৰিছে। ডাবল মিনিং, মানে ক্লাছ ছিক্সত মই যিবোৰ কৰি আহিলোঁ সেইবোৰ কৰি সিহঁতি নিজকে কুল দেখাব বিচাৰিছে। কুল কথা নাজানো, কিন্তু 13 বছৰীয়া নিব্যাক পুৰা লাগিছে। আৰু কমেডি নি মৰম দিলি চেনে দিলি বাটতে লগ পাই, মই যে ডেলিভাৰী হৈ গলো গমে পোৱা নাই। ক'ত গম পাব, জোৰে তোৰে চাৰ্জাৰ লগাব, পিনো ঢিলা হ'ল আৰু লগত বেটেৰীটো ফুলি আহিলে। নাই নাজানো ভাল পোৱা কি, নাজানো প্ৰেম মানে কি, তেনে কথা নকবি লৰাই। নাজানে নাজানে আমাৰ বাইদেউ ন, প্ৰেম মানে কি, ভাল পোৱা মানে কি, একোৱে নাজানে। মাত্ৰ ডাইৰেক্ট কল আহিলে কিমান লাগিব দৰদামহে কৰিব জানে। মানুহে জীৱনত ফূৰ্তি কৰিব লাগে, কিন্তু ফূৰ্তি নামত আকৌ এইবোৰ কিহৰ অক্ষোভ ভালি। এইটো যে তুমি লগাইছা, এই ৰবা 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 ৰবা, এইটো যে লগাইছা মিনিংটো কি হয়? গুটকা খাই আকৌ তাৰ দাঁত নোচোৱা কিয়? মানে মানুহৰ দাঁত নে জীৱ জন্তুৰ দাঁত? কি চুপাৰষ্টাৰ তই যদি চুপাৰষ্টাৰ, তেতিয়াহ'লে মই আলু অৰ্জুন নে কি ক? अबे साले तभी मैंने माफ करना हो, गुस्से में इधर उधर निकल जाता हूँ। तुम्हें एमसी स्टैंड तो आसे, तुम्हें कौन हो? मैं मैं स्टार बॉय। स्टार बॉय आ तुम्हें जाता वीडियो को सो, मैं एमसी स्टैंड ना एमसी सुपरस्टार माने तो বিদ্যা কৈছো এক নম্বৰ পুৰা গাল দিব পাৰোঁ, কিন্তু ব্ৰেচলেটডাল ভোলে বাবাৰ পিন্ধি আছে বাবে লিমিট ক্ৰছ কৰা নাই। নহ'লে বা গালিটো এনেকুৱা কোড ৱৰ্ডত দিলো হ'লে নহয়, 14 গুষ্টিয়ে ডিকোড কৰিব নোৱাৰিলেহেঁতেন। কুকুৰৰ চেণ্ডাল পিন্ধি ফটা কন্দমৰ তাৰ মুখখন চোৱা। মোক একোৱে নালাগে, তোমাকহে লাগে অলপমান কাপোৰ। ভাল লাগিব ক'ৰ পৰা, তোমালোকৰ নিচিনা কিছুমান ছোৱালীক ন মই ভালদৰে জানো। প্ৰথমতে ক'বা নালাগে নালাগে, কিন্তু এবাৰ হৈ যোৱাৰ পাছত আৰু লাগে আৰু লাগে, মানে চকলেটটো। সমজৰাব সমজৰাব না সেইটোতো হ'বই, কাৰণ আচাৰৰ তেলটো ভালদৰে পাই গ'লতো। পম পম টিপতে দিবা,
সেইবোর বাদ দে, তই কিমানত দিবি সেইটো ক। 150 রুপিয়া দেগা। দুখ একচুয়ালি এয়ার নহয়, দুখ হেতর ঘরের মানুষরে, কারণ সেইদিন চুপচাপ শুই থকা হলে এই কাণ্ডটো নহয় তো। এ হব, ডিঙির পর উপরলে এনেও কোনো নাচায়, বুঝি পাই নাপাই নাজানো, কিন্তু তোমাক দেখি এনেকুয়া লাগে যে তোমার ডিভাইসত আক সিঙ্গল সিমে পাত্তাই নেপায়। এটা কাম করিবা, নিজের ডিভাইসটো আপডেট করে লবা, আর 5G আনলিমিটেড ইন্টারনেট দি আছে, আগফেলে পিছফেলে পুরা ইউজ করিবা। বেলেগর কথা না জানো, কিন্তু আমি বুড়ে আক তোমালোকর নিচিনা বুড়র এটা নামে জানো, রান্ডি রান্ডি আইয়াপ্পালন্তা। এটুকে কয় কম বয়স ডাঙর সফলতা। মানুষে কয় যে জি মূলাবাহে দুপারতে চিন, কিন্তু আজি নিজ চকুরে দেখিও পালো। মই তো কৈছো মূলাপাত বাড়িব দিবই নালাগে, আর যদি মূলাপাত কিখন চিনটো বেয়া দেখি উলিয়া ডাইরেক্ট সালাদ বনাই খাই পেলাব লাগে। আধা পুরা বাদ দিয়া, আর মই তো কৈছো তুমি লাহে লাহে যোৱা, নহলে বা আকৌ গুটে কমলা টেঙার রস তলতে পৰি যাব। আর কেতিয়াও কমলা টেঙা বিছনাত বহি খাব নালাগে, নহলে বা আকৌ গুটে রস পৰি বিছনা লেতেৰা হৈ যাব পাৰে। এ হব, আর কি খুলিবা, আর যদি বেশি খুলিবলে মন আছে তেতিয়াহলে ইনস্টাত নহয় ইউ প্রনলৈ যোৱা। মানুহৰ মন খোলা হব লাগে, কিন্তু ইমান খোলা হব নালাগে। এতিয়া খজুলি ন বহুত ধরনের থাকে, কিন্তু এইজনী যিটো খজুলি আছে সেইটো মলমে আকো ভাল করিব নোৱাৰে, তাৰ কাৰণে লাগিব ভূত জলকীয়া, আর তাত ভূত জলকীয়া ঘঁহি লগাই দিবা, কত গম পাই চাই নহয়। তো বন্ধু সকল, হব আজির কারণে ইমানে, যদি তোমালোকের ভিডিওটি চাই ভাল লাগিলে লাইক করিবা, আর যদি চ্যানেলটোলে নতুন দেন চ্যানেলটো কৰিব সাবস্ক্রাইব, আর কমেন্ট করবল একবারে না পাহরিবা, আর যদি বেশি ভাল লাগিলে চাই তাহলে শেয়ার করে দিব বন্ধুর হইতে। তো অন্য একটা ভিডিও দিয়া প্রতিশ্রুতি আজ লইলো, বাই, স্টে টিউন, লাভ ইউ অল, কিপ স্মাইলিং, বাই।